তেখেত আহিলে মানে কেট কিবা ইঞ্জুরি হৈ আছে একদম স্যারৰ একদম এনে মই আপোনালোকক দেখুৱাইছোঁ স্যার প্রথমে নমস্কার দিছো দেই স্যার নমস্কার যে আপোনালোকর যদি কোনবা ধরনের পেটস আছে বহুত ভাল খবর জোরহাটত এখন ভেটেনারি ফর পেটস ইয়াত বেটস ফর পেটস মানে যখন আছে কিবা যদি এনেকুৱা ধরনের প্রবলেম থাকে তেও গোটেইখিনি সলভ করব আর এ সব এটা কিবা একটা সাউন্ড হল আর রেজাল্ট গোটেইটা ওলাই গেল রেজাল্ট গোটেইটা ওলাই গেল সব যোরহাটত এখন নতুন পেটস ফর পেটস মানে ভেটেনারি ফর পেটস খুলিছে সো ভাল খবর আপনার যদি পেটস বা কোনো ধরনের ডগ বা কেটস বা এনেকা ধরনের পেটস আপনার ঘর আছে আর কিবা যদি দেখাব লাগে বা কিবা ফুলসু লব লাগে আনকি ইয়াতর যিখিনি ভ্যাকসিনেশন তেওঁলোকেও ইয়াতে দিয়ে আর ডক্টর অপূর্ব বুড়াগোহাঁই তেখেত ইয়াতেই বহে সো তেওঁলোকৰ লগত কথা পাতিম গোটেইখিনি দেখুৱাম আপোনালোকক সো দেৰি নকৰি উপলব্ধ তৎপর সো মই ভিতৰলৈ গৈছোঁ আপোনালোকক গোটেই ভিতৰখন দেখুৱাই আছোঁ আর ইয়াতে মানে বহুত ডগস বা আপোনালোকৰ যিখিনি পেটসর ফুডস আর এনেকৈ সাপ্লিমেন্ট আর দরবও থাকে বিশেষকৈ এডোখর দেখিছোঁ ইয়াত শ্যাম্পু এনেকৈ কৰি আছে আর ইয়াতে দাদা বহি আছে প্রথমে নমস্কার দেই নমস্কার দাদা এই আপনার এই যে পেটস ফর পেটস এইখান কি দিন হল এই খোলা ডক্টর অপূর্ব বুড়াগোহাঁই চাই ডক্টর এনেকুৱা ধরনের ইউনিক যোরহাটত প্রথমবারের এনেকা ভেটস ফর পেটস মানে ভেটেনারি ফর পেটস আনিছে আর ইয়াত ডক্টর রাতেপা নটা বাজার নটা বাজারপা ডক্টর অপূর্ব বুড়াগোহাঁই তখেতে থাকে তখেতে দুটা বাজালেকে এনেকে করে চায় তারপর আপনাদেরকে যদি দেখাবলে পিছবেলাও আহেও একটা সময় দিয়ে নম্বর আছে ময়ো ডিসক্রিপশনত গোটে নম্বরটো দি দিম আপনাদেরকে মানে কল করে অ্যাপয়েন্টমেন্টও লোক পাব যদি কিবা ইমার্জেন্সি ক্ষেত্রতো কিবা পেটসর রিলেটেড এনেকা কিবা হয়েছে তেতিয়াও আপনাদের ইমার্জেন্সি ইয়াতো ইমার্জেন্সি রুম আছে আর ডক্টর স্যার আছে আমি গোটেই ভিতর সুদিবলে যাম সবলো মূল লগতে ডক্টর স্যার তেখেতক ইন্ট্রোডিউস করাই দিছো আপনার লগত স্যার প্রথমে নমস্কার দিছো দেই স্যার নমস্কার হয় অহার বাবে হয় ইয়াতে গোটেই কথাখিনি আজি আমাক ক'ব যেহেতুকে আপোনালোকৰ এনেই সকলো ধৰণৰ পেটছে স্যার এনেকুৱা ধৰণৰ বেমাৰ হ'লে আপোনাৰ ইয়াত মানে ট্ৰিটমেণ্টটো কৰাৰ কাৰণে আনিব পাৰিম নহয় জানো হয় ইয়াত আপোনাৰ মোষ্টলি ডগছ আৰু কেটছ আহে হয় আৰু লাৰ্জ এনিমেলখিনি হোম ভিজিট কৰা হয় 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 আৰু ইমাৰ্জেঞ্চি ক্ষেত্ৰতো আপোনালোকে ইয়াত আনিব পাৰে ভেকচিনেশ্যনৰ কাৰণে আনিব পাৰে হয় তাৰপিছত মাইনৰ চাৰ্জাৰীৰ কাৰণে আনিব পাৰে তাৰপিছত আপোনাৰ নৰ্মেল হেল্থ চেকআপ ব্লাড প্ৰফাইল চেকআপ তাৰমানে আপোনাৰ অভাৰঅল গোটেইখিনি ইয়াতে সুবিধা আছে হয় ডগছ বা এনেকুৱা ধৰণৰ কিবা এনেই মেক্সিমাম কি ধৰণৰ মানে ৰোগে এনেই দেখা দিয়ে এনেই জেনেৰেলি যিসকল পেটছৰ অ'নাৰ আছে তেওঁলোকে মানে ধৰিব নোৱাৰে যে কি বেমাৰ হ'লে কি ধৰণৰ লক্ষণত মানে এইটো হয় অকণমান এনেই ক'ব পাৰিব নৰ্মেলি আমি যদি স্কিন ডগৰ কথা চাওঁ স্কিন ডগৰ আপোনাৰ স্কিন ইনফেকশ্যনটো বেছি হয় হয় মেইন যি ইনফেকশ্যন বুলি কয় সেইটো মানে এটা মাইট মানে এটা চাহী অসমত ক'বলৈ গ'লে চাহীয়ে তাৰ ছালটো কুটি দিয়ে কুটি দিয়াৰ ফলত তাৰ গোটেই ছালটোত আপোনাৰ ঘাঁ লাগি এটা বেক্টেৰিয়েল ইনফেকশ্যন কৰে তাৰপিছত গোটেই কুকুৰটো ফাপৰে ধৰি যায় সেই ফাপৰে ধৰাৰ কাৰণে সেইটো এটা প্ৰথম বেমাৰ ৰাস্তা কুকুৰ দ্বিতীয়তে ছেকেণ্ড বেমাৰ হ'ল পাৰ্ভো ভাইৰাছ ইনফেকশ্যন পাৰ্ভো ভাইৰাছ ইনফেকশ্যন এটা এটা ভাইৰেল বেমাৰ হয় আৰু কেনাইন ডিষ্টেম্পাৰ সেইবোৰ হ'লে এটা ভাইৰেল বেমাৰ সেই ভাইৰেল বেমাৰটো কি হয় মানুহে ভেকচিন নিদিয়াৰ কাৰণে এই ভাইৰেল বেমাৰটোৰ পৰা মানে হ'বলৈ পায় কিন্তু আমি যিবোৰ চাওঁ যে আমি যদি ভেকচিনেটেড কৰোঁ ভেকচিনেটেড কৰাৰ পাছত সেই বেমাৰখিনি দেখা নিদিয়ে
মোৰ বেকত আৰু এটা বস্তু দেখুৱাই যে চাওক ইয়াত ইমাৰ্জেঞ্চি মই কৈ আছিলোঁ যদি আপোনাৰ কোনোবা ডগছ বা এনেকুৱা ধৰণৰ কিবা এটা ৰাস্তাতে কিবা এটা হ'ল বা এনেকুৱা এক্সিডেণ্ট বা এনেকুৱা কিবা ইমাৰ্জেঞ্চি চেক্টৰত যদি আনিবলৈ বিচাৰিছে তেতিয়া দেখিছে ইয়াত মানে ইমাৰ্জেঞ্চি এনেকুৱা ধৰণৰ পেটছৰ কাৰণে আছে য'ত অনলি স্লাইন লাগি আছে ইয়াত গোটেইখিনি সা সৰঞ্জামে তেওঁলোকে ইয়াতে আছে এতিয়া মোৰ ছাৰৰ ওচৰতেই মানে বহু ধৰণৰ এনেকুৱা ধৰণৰ ইকুইপমেণ্ট আছে দেখিছে আপোনালোকে এই গোটেইখিনি ইকুইপমেণ্টৰ কথা প্ৰথমে সুধিম যিহেতুকে আপোনাক দেখিছে বহু ধৰণৰ টেষ্ট বা তেওঁলোকে ইয়াতেই কৰিব পৰা ব্যৱস্থা আছে তেওঁলোকৰ ইকুইপমেণ্ট যিখিনি আছে আৰু কি কি ধৰণৰ টেষ্ট হয় অকণমান ক'ব পাৰিব নেকি হয় মই মানে প্ৰথম আপোনাক মই দেখাইছোঁ হয় এইটো হ'ল অটোস্কোপ বুলি কয় হয় এইটো অটোস্কোপ ইয়াৰ কাম কি ইয়াৰ কাম আপোনাৰ মানে কাণৰ ভিতৰটো চাই হয় ইয়াৰ কাণৰ ভিতৰটো ইয়াত পুজ জমা হৈ আছে নেকি বা আপোনাৰ কিবা ইনফেকশ্যন হৈছে নেকি ইয়াত আপোনাৰ মহিলা জমা হৈ আছে নেকি মানে ভিতৰত আপোনাৰ মেগনিফাইং গ্লাছ আছে ইয়াৰ ওপৰৰ পৰা আপুনি চাব এইটোৰ নাম হ'ল আপোনাৰ অপস্কোপ হয় তাৰপিছত দ্বিতীয়তে আপোনাৰ মেচিনটোলৈ আহোঁ এইটো হ'ল আপোনাৰ বায়'কেমিষ্ট্ৰি এনালাইজাৰ হয় বায়'কেমিষ্ট্ৰি এনালাইজাৰটোত আমি এটা টেষ্ট পৰীক্ষা কৰিব পাৰোঁ সেই টেষ্ট পৰীক্ষা আমি যেনে লিভাৰ ফাংচন টেষ্ট কিডনি ফাংচন টেষ্ট ছডিয়াম পটাছিয়াম ক্ৰিয়েটিন এলবুমিন তাৰমানে সেইকেইটা আমি গোটেই পেৰামিটাৰকেইটা কৰিব পাৰোঁ ইয়াত সেইটো হ'ল এইটো হ'ল মাইক্ৰস্কোপ হয় হয় এইটোত আপুনি স্লাইড দি বীজাণুকেইটা চোৱা হয় কি বীজাণু আছে কি নাই আৰু দ্বিতীয়তে ইয়াত ষ্টুল এক্সামিনেশ্যন কৰিব পাৰি পাইখানা বহুত মানুহে কি ভাবে যে মোৰ কুকুৰটো পেলু হৈছে পেলু দৰৱ খুৱাই দিয়ে নজনাকৈ আৰু সেই নজনাৰ ফলত মানে আজিকালি মানে ৰেজিষ্টেণ্ট হৈ গৈছে পেলুবোৰ ৰেজিষ্টেণ্ট হোৱাৰ ফলত বহুত পেলু দৰৱে কাম নকৰা হয় মানে উচিত দৰৱটো মানে উচিত জেগাত নাপায় সেইটো কাৰণে আমি স্কুল এক্সামিনেশ্যনত ইয়াত অলপ স্কুল অলপ লাগে পাইখানা অকণমান লাগে পাইখানা অলপ লাগে তাৰপিছত আমি ইয়াত চাওঁ ভাইৰাছ কিবা আছে নেকি চাব পাৰোঁ মানে ইয়াত পেৰাচাইট অনুবীক্ষণ যন্ত্ৰ বুলি আমি এনেকুৱা কৰি পেলাই আছিলে সেইটোৱে নহয় জানো এইটোৱে বস্তু আমি আগতে সৰুতে মানে অনুবীক্ষণ যন্ত্ৰ বুলি কওঁ আৰু ইয়াৰ ভিতৰত এনেকে চাব পাৰে ইয়াৰ পিছত এইটো পিছৰটো হ'ল আপোনাৰ চেণ্টিফিউজ মেচিন এই মেচিনটোত আপোনাৰ ব্লাডটো দি দিয়া হয় ব্লাড দি দিয়াৰ ফলত আপোনাৰ এইটো ৰোটেশ্যন কৰে মই আপোনাক দেখাই দিছোঁ এবাৰ এইটো ৰোটেশ্যন যেতিয়া কৰে মানে এইটো ওৱানত যেতিয়া দি দিলোঁ এই ব্লাডটো ঘূৰিব আপোনাৰ 1000 বাৰ আচ্ছা ঘূৰি দি দিলে 2000 আচ্ছা মানে 1 মিনিটত সি 2000 বাৰ ঘূৰিব মানে এই বস্তুটো এইটো মানে দেখিছে এইটো 1 মিনিটত 1000 বাৰ মানে এইটো চুইচ টিপিলেই হয় 1000 2000 আপ টু 5000 আছে তাৰমানে এইটো ৰোটেট হয় মানে ব্লাডটো পুৰা তেতিয়া মিক্স হেৰি হয় আৰু ছেপাৰেট কৰে ব্লাড মানে ছিৰামটো উলিয়াই ছিৰামটো উলিয়াই সেই ছিৰামটো উলিওৱাৰ পিছত আমি পৰীক্ষা কৰিব পাৰোঁ আচ্ছা ঠিক আছে যেনে আপোনাৰ কিডনি ফাংচন সেইখিনি আমি গোটেইখিনি টেষ্ট কৰিব পাৰোঁ আচ্ছা আচ্ছা নেক্সটটো আপোনাক মই দেখাইছোঁ এইটো হ'ল নতুন মেচিন হয় AGD হয় আপোনাৰ কমপ্লিট ব্লাড কাউণ্ট মেচিন বুলি কয় এইটো এইটো ফুল্লি অট'মেটিক ব্লাড কাউণ্ট আচ্ছা ফুল্লি অট'মেটিক এইটো ফুল্লি অট'মেটিক ব্লাড এনালাইজাৰ এতিয়া মই আপোনাক এটা টেষ্ট কৰি দেখাম আচ্ছা ঠিক আছে মানে একদম আপোনালোকে চাওক লাইভ টেষ্ট হ'ব এতিয়া মানে আমি লাইভ টেষ্ট কেনেকৈ কৰে ব্লাডৰ মানে পেটছৰ এনেই ক'ব পাৰিব নেকি এইটো এলেক্সা বুলি কয় মানে পেট নেমটো এলেক্সা লেব্ৰেডৰ লেব্ৰেডৰ আচ্ছা ডগ ডগ আচ্ছা ঠিক আছে এতিয়া আমি কৰিব ইয়াত আমি এতিয়া চেম্পুলৰ ID টো ঘূৰাই দিলোঁ ইয়াত যেনিবা এলেক্সা নামটো লিখিলোঁ ইয়াত জেণ্ডাৰ মেল এজ এজ আপোনাৰ 5 বছৰ আৰু ভেটছ হয় ঠিক আছে তাৰপিছত এতিয়া আমি এই ব্লাডটো এই মেচিনটোত আমি ইয়াত ভৰাই দিম এই মেচিনটো ভৰাই দিছোঁ ভৰাই দিছোঁ ইয়াত এটা চুইচ থাকে জাষ্ট জাষ্ট টিপি এৰি দিলোঁ আচ্ছা মেচিনে নিজে বহুত চাউণ্ড কৰিলে এটা ব্লাড লৈ গ'ল আচ্ছা ভিতৰলৈ আচ্ছা ভিতৰলৈ জাষ্ট 10 মাইক্ৰ'লিটাৰ হয় হয় মানে একদম এটা শুকনো ড্ৰপ এটা লৈ গৈছে আচ্ছা লৈ গৈছে এতিয়া এই মেচিনটোৰ ৰিজাল্ট আহোঁতে 1 মিনিট লাগিব
আচ্ছা এক মিনিট লাগিব আমি এক মিনিট মানে ইয়াত অপেক্ষা করিম অকমান দেরি আপনার এই গোটেই বস্তু লাইস আপনাদের চাব সলভ করব আর এয়া চাও এটা কিনা একটা সাউন্ড হল আর রিজাল্ট গোটেকিটা ওলাই গেল রিজাল্ট গোটেকিটা ওলাই গেল চাও ইয়াত রিজাল্ট এটা রিজাল্ট এটা আমি যদি চাও এটা WBC WBC 8.9 প্রিন্ট এখন ওলাই আছে চাও ইয়াত প্রিন্ট লগালো এটো আপনার রিপোর্ট খন ওলাই রিপোর্ট খন ওলাই আহিলে চাও এই রিপোর্ট খন এনেকুৱা ফাস্ট মানে আপনার ইয়াতে গোটেখিনি আছে স্যার এনে কি পালে ইয়াত স্যার এনে কি পাইছে মানে ইয়াত এটা যদি মই চাও হয় লিম্ফোসাইটটো হাই আছে মানে তাত আপোনাৰ ইনফেকশ্যন আছে ঠিক আছে আৰু বাকী WBC RBC এইবোৰ চব নৰ্মেলত আছে খালি ইয়াত এই ব্লাডটোত এই ব্লকটোত ইনফেকশ্যন আছে তাৰ কাৰণে দৰৱ দিলে তেওঁ নিশ্চয় ভাল হ'ব একদম বঢ়িয়া খবৰ ভাল খবৰ আৰু বহুত ভাল লাগিছে মানে এই গোটেই বস্তুখিনি ছাৰৰ লগতে গোটেইখিনি দেখুৱালোঁ আপোনালোকক আৰু মই বিশেষ আপোনালোকক গোটেই বস্তুখিনি এইকাৰণে দেখুৱাইছোঁ যে মেক্সিমাম মানুহৰ ঘৰত পেটছ থাকে আৰু পেটছ থাকিলে তেওঁলোকৰ কিবা নহয় কিবা এটা ৰিলেটেড প্ৰব্লেম হয় আৰু যোৰহাটত এনেকুৱা ধৰণৰ কনচেপ্ট লৈ পেলাই ছাৰে যিখিনি এনেকুৱা ধৰণে আছে ইয়াত যিহেতুকে ছাৰ ইয়াত বহু ধৰণৰ ফুড ছাপ্লিমেণ্টছ আপোনালোকৰ ইয়াতেই পায় নহয় জানো হয় এইখিনি পেটছ ৰিলেটেড আছে গোটেইখিনি আপোনালোকে ইয়াতেও পাব আৰু বিশেষকৈ আৰু এটা ডাঙৰ কথা আছে যে ইয়াত ভেকচিনেশ্যন ছাৰ কি কি পেটছৰ ভেকচিনেশ্যন আপোনালোকৰ ইয়াত এভেইলেবল আমি গৰুৰ ৰাখোঁ হয় তাৰপিছত কেনাইনৰ ৰাখোঁ কেনাইন মানে আপোনাৰ ডগৰ ৰাখোঁ মেকুৰীৰ ৰাখোঁ আৰু এণ্টি ৰেবিজ ভেকচিন ৰাখোঁ এণ্টি ৰেবিজ ভেকচিন মানে জলাতংক ৰোগ হয় হয় ঠিক আছে আৰু ভাইৰেল বেমাৰ সাধাৰণতে ভেকচিন প্ৰত্যেক বছৰে বছৰে কৰিব লাগে এখন কাৰ্ড থাকে কাৰ্ডৰ মতে আমি লিখি দিয়া যায় হয় হয় আৰু ভেকচিন কৰাটো বহুত গুৰুত্বপূৰ্ণ আৰু ভাল লাগিছে ছাৰ বহুত বহুত ধন্যবাদ ছাৰ আপুনি গোটেই সময় দিয়াৰ কাৰণে পটককৈ আমি হৈ থাকোঁতে এজন তেখেত আহিলে মানে কেট কিবা ইঞ্জুৰি হৈ আছে একদম ছাৰৰ মানে মই আপোনালোকক দেখুৱাইছোঁ তেখেতে লৈ আহিছিলে অকণমান মানে মই দেখুৱাই দিছোঁ কি হৈছে ইয়াত পাইছোঁ আছে মানে সাধাৰণতে এই মেকুৰী হওক ষ্ট্ৰে ডগ হওক মানে এক্সিডেণ্ট খুব বেছি হয় এক্সিডেণ্ট যেনে আপোনাৰ বাইকৰ গাড়ী আগত পৰি দিয়ে এতিয়া আপোনাৰ মানে ইঞ্জিয়ৰ্ড হয় এইটো কি হৈছে এইটো আপোনাৰ এটা ইঞ্জিয়ৰ্ড হৈ মানে ইয়াত পুজ জমা হৈ আছে ভৰিটো ফুলি গ'ল এইটো দেখিছেনে ইয়াতো আপোনাৰ দুখ পালে সেইটো কাৰণে সি খোজকাঢ়িব নোৱাৰা হ'ল উঠিব নোৱাৰা হ'ল মানে সেই ইনফেকশ্যনটোৰ পৰা মানে আপোনাৰ বেছিকৈ বাঢ়ি গৈছে ছাৰ ইয়াত মানে কি কৰিব লাগে ইঞ্জুৰীৰ কাৰণে ইয়াক এতিয়া মই প্ৰথম ড্ৰেছ আপ কৰিম যদি ক'ৰবাত ইনজুৰ হৈ আছে এইখিনি ড্ৰেছ কৰি তাক এণ্টিবায়'টিক থেৰাপি দিম লগতে আপোনাৰ বিষ আৰু ইনফ্লামেশ্যনটো খোলাৰ কাৰণে মই মেডিকেশ্যন দিম সেইটো কৰিলে আপোনাৰ ভাল হৈ যাব পাঁচদিনমান লাগিব চব ভাল হৈ যাব দেই টাইগাৰ ভাল হৈ যাব দেই এতিয়া এইটো এনেকুৱাও দেখিছে কেছ এনেকুৱা ধৰণৰ আহে ইমাৰ্জেঞ্চি এনেকুৱা ধৰণৰ আপোনাৰ যদি আপোনালোকৰ যদি পেটছ বা এনেকুৱা ধৰণৰ আছে আপোনালোকৰ যদি এনেকুৱা কিবা ইমাৰ্জেঞ্চি বা এনেকুৱা যিকোনো ছেক্টৰত এনেকুৱা যদি হয় তেতিয়া আপোনালোকে ইয়ালৈ নিশ্চয় এবাৰ লৈ আহিব আপোনালোকক ইয়াৰ পৰা এতিয়া আমি বিদায় জনাম শান্তি ভিডিঅ'ত আপোনালোকক নিশ্চয় লগ পাম তেতিয়ালৈকে আপোনালোকক বাই বাই